কোথালগুটি সিনারিও তারপর আমস্টারডাম নিউইয়র্ক সিঙ্গাপুর বেজিং সিডনি আমেরিকান টুরিস্টা সদায় সদায় আর ঘুরব নিম দেশন মানে মোট লাইফ তো মোট যে চলি থাকে মানে সেদরে দেখাই থাকিম মানে ফুরাম মাঝে সময় ঘরেরপরাই ব্লগস আগবাই থাকিম সদায় চাই যাব সদায় কমেন্ট করে যাব সেইখিনি বিচার সকলেরপরা মোক সাবর বাবে এবার আহি যাব সকলে মালকেটা কর আনছা এটা হয়েছে হরিয়ানা হরিয়ানার মাল নাকি সব হরিয়ানা হরিয়ানা ইগলা লেত্রা হয় কোনটা ইগলা ওইটা চেঞ্জ করে লল এটা চেঞ্জ করে দিয়েছো আমি আমার মানিক বেগত শ্রীকৃষ্ণর মূর্তি আমার মানিকপুর অঞ্চলত দোয়া নাম ঠিক সিক্স নাইন ডাবল জিরো সিক্স ডাবল ফাইভ ওয়ান এইট ফাইভ যদি মানে কিবা কারণত বেয়া আহে তো চেঞ্জ করে দিয়ার ব্যবস্থা আছে তাহলে মুহুরি অর্থাৎ আমি মুহুরি বলি কওঁ কিন্তু আঁঠুৱা বুলি কোৱা হয় জেনেৰেলি এনেকৈ অলপমান কলত পালত ভৰি পেলাই মই মোৰ মুহুৰিখন ধুই আছোঁ আজি বহুত দিন ধোৱা নাছিলোঁ কিন্তু লেতেৰা লেতেৰা ভাল নালাগে এনেকৈ আৰু ওলাইছোঁ এইটো এটা মুহুৰিখন ঠেপ ঠেপাব লাগিব তো কাপোৰ ধুই আছোঁ প্ৰথমতে আৰু কাপোৰ ধোৱা এনেকৈ বহি লৈ পেলাই ধুই আছোঁ এইখন সেইখন চ' গাইজ গা ধোৱা হৈ গ'ল গা পা ধোৱা হৈ গ'ল আৰু ফ্ৰেছ ফিল এতিয়াহে কৰিছোঁ খানা দানা এতিয়াহে হ'ব ভালদৰে ৱাটছিং আজিও আছোঁ ৰৈ শ্বৰ্ট ফিল্ম হেভি বাজেট গোটেইবিলাক শ্বৰ্ট ফিল্মে বঢ়িয়া হৈ আচলতে হৰলিক্স তাৰপিছত আলু ভাজি আৰু বুট তাৰপিছত ভুজিয়া চিৰা কপ্ৰ চাৰ্ভিচিং যাম বুলি ভাবিছিলোঁ কিন্তু নহ'ল চাৰ্ভিচিং যোৱা ষ্টেচনত যাব লাগিব আজি কাৰণ কোনদিনা কেনেকৈ ক্ষতি হয় কোনো ক'ব নোৱাৰি ক'ৰবাত যাব লগা থাকিলে হঠাৎ যাব লগা হয় তো ফুলফিল কৰি থওঁ টাইমবিলাক আৰু ক'ৰবাত ক্ষতি হ'লেতো আৰু ফুলফিল কৰিব লগা হয় এইমাত্ৰ চালোঁ জিৰ' এইট ড্ৰামা হেভি বাজেটৰ এতিয়াও ৰৈ আছোঁ নেকি তেনেকুৱা এখন শ্বৰ্ট ফিল্ম ত' হেভি বাজেটৰ শ্বৰ্ট ফিল্মকেইখন বহুত ভাল হয় আৰু এইটো বহুত কাপলছৰ কাৰণে এটা নৰ্মেল ষ্টৰী আচলতে যে উপাধি জাপ পাপ এইবিলাকৰ কাৰণে বহুতে যুদা হ'বলৈ যে কয় এইটো মানে কি কি হ'ব বুলি কয় বিচ্ছিন্ন হয় বিচ্ছিন্ন সেইটোৱে কাপলছ তো কাপলছবিলাকে আচলতে যদি ঘৰৰ পৰা প্ৰব্লেম থাকে সেইটো সেইকাৰণে ঘৰৰ লগত ফুলফিল হোৱাটো ভাল আচলতে যিকোনো ৰিলেশ্যনশ্বিপত অহাৰ আগতে অৱশ্যে ৰিলেশ্যনশ্বিপত আহোঁ বুলিও অহা নহয় কিন্তু ৰিলেশ্যনশ্বিপত অহাৰ আগতে বহুতখিনি এনালাইচিছ কৰাৰ প্ৰয়োজন হয় যদিহে সকলোখিনি ত্যাগ কৰা কৰিবলৈ প্ৰস্তুত থাকে নিজৰ ঘৰখনকো ত্যাগ কৰিবলৈ প্ৰস্তুত থাকে তেনেহ'লে ৰিলেশ্যনশ্বিপত অহা উচিত যদিহে তেনেকুৱা কৰাৰ মন নাই তেনেহ'লে তেনেহ'লে ৰিলেশ্যনশ্বিপত অহাটো উচিত নহয় এনেখন ক্ষেত্ৰত দুয়োটাৰে দুখ দুখহে হ'ব এই ক্ষেত্ৰত অৱশ্যে এক্সপিৰিয়েঞ্চটো হয় ভাল বেয়া এক্সপিৰিয়েঞ্চটো এই ৰিলেশ্যনশ্বিপত অহাৰ পৰাই গম পোৱা যায় মন মিলা নিমিলা এই গোটেইবোৰ সৰুকালৰ পৰা যেতিয়া ৰিলেশ্যনশ্বিপত থকা হয় অৱশ্যে ভুল কৰিব নালাগে ৰিলেশ্যনশ্বিপত থাকিলেও ভুল যিটো ভুলৰ কোনো শুধৰণি নাই তেনেকুৱা ভুল কৰিব নালাগে আৰু যিবিলাক ভুলৰ শুধৰণি আছে আৰু বেলেগৰ ভুলৰ পৰা শিকাটো মেইনলি উচিত ইমান জ্বৰাই আহিছে আৰু গৰুবিলাক আছে ৰাস্তাত বান্ধি দিয়া সেইকাৰণে পাই নাগিছে চাগে মাতটো এখনো কৈছে নে নাই ভালকৈ তো এবাৰ থাকিম ভিডিঅ' ডেইলি ব্লগছ সকলোৱে ছাপৰ্ট কৰক আৰু নতুনকৈ ভিজিট কৰাবিলাক ছাবস্ক্ৰাইব কৰক বহুত দৰ্শন কৰিবলগীয়া ঠাই আছে আমাৰ বঙাইগাঁৱত দৰ্শন মানে পৰ্যটনস্থলী বুলি ক'ব লাগিব এটা এটা সকলোবিলাক দেখাম কিন্তু মিলাই আছোঁ এতিয়া টিউশ্যনৰ টাইমবিলাক যিহেতু স্কুলটো নাই এইখিনি সময়ত টিউশ্যন দুপৰীয়া সময়ত কৰোঁ ৰাতিপুৱা আবেলি গোটেইখিনি সময়তে কৰিব লগা হয় লগত যিমান বেছি বস্তু থাকে সিমানে কমফৰ্টেবল ফিল নহয় আচলতে সেইকাৰণে মই DSLRটোৰ লগত লৈ নুফুৰোঁ বৰ্তমান অকল গপ্ৰটোৰে ভিডিঅ' বনাই আছোঁ আৰু সহযোগ হৈ থাকিব সহযোগ হৈ থাকিব মই এতিয়া টিউশ্যন কৰোঁ দুপৰীয়া সময় এতিয়া ঘৰলৈ পেলাই গৈ আছোঁ শেষ কৰি পেলাই যাম বাইকখনে বহুত প্ৰব্লেম দি আছে সঁচাকৈ মানে চাৰ্ভিচিংটো নকৰালৈকে ভাল নালাগিব চলাব সোনকালে যাবই লাগিব বাইক
এটা ভাত খোৱা সময় দুপৰীয়া কি কি আছে আজি কঠালৰ গুটি কণী আছে আৰু কণী ভাজাও আছে বয়েল কণীও আছে আৰু ভাজে ভাজি কণী এয়া আমাৰ মোৰ কিলাৰৰ জোতা আৰু অলপমান চাফাই কাৰ্য চলি আছে দুপৰীয়াৰ আহাৰ খাই লৈ ৰেষ্ট কৰাৰ পিছত অকল গা পা ধুই এতিয়া যাবলৈ ওলাইছোঁ কামলৈ চাই থাকক শেষলৈকে আৰু আছে মুহূৰ্ত অলপমান চাই থাকক কাৰ এইবিলাক ইমান খৰি বাহ কাঠেই কাঠ দেখোন ঠিক আছে অ' ট্ৰেক্টৰ বহুত বস্তু লৈ গ'ল ট্ৰেক্টৰত মোৰ পৰা লৈ যায় ক'ব পৰা নাই অতি সোনকালে আঁঠুগাঁও যাব লাগিব ফ্ৰেমবোৰৰ লগত অতি সোনকালে দেখা পাব এটা ভাল দৃশ্য বঙাইগাঁও জিলাৰ এটা ভাল টুৰিষ্ট প্লেচ য'ত সুন্দৰ ৱাটাৰফল আছে ভালেকেইটা হাইডেন ৱাটাৰফল আছে আমাৰ বঙাইগাঁৱত এটা তাকে গোটেইবিলাক ফটো দৰ্শন কৰাম এইকেইদিন অলপ বৰষুণৰ কাৰণে যোৱা নাছিলোঁ কিন্তু ভাইৰেল হৈ গ'লে প্লেচটোৰ কথা আগতে শুনিছিলোঁ কিন্তু দেখা পালে নিশ্চয় সকলোৱে ফেচবুকত ইতিমধ্যে সকলোৱে প্ৰায় ফটো দিছে ওচৰৰ মানুহখিনিয়ে যাম বুলি প্ৰথমতে দেখাম বুলি ভাবি থাকোঁতে এতিয়া চাগে শেষতে হ'ব দেখুৱা তথাপি দেখাম ৱাটাৰফলটো অতি সোনকালে উপভোগ কৰিব পাব এটা সুন্দৰ ৱাটাৰফলৰ পৰা এটা ভাল দৃশ্য আও এটা বক্স আছে নেকি পাজেল বক্স আছে কেনেকুৱা ওলাইছোঁ এইটো মানে পাজেলটো লগাই থ'ব পাৰি আৰু এনেকৈ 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 পাজেল কৰি থ'ব পাৰি ওকে লাগে এইটো পোন্ধৰ টকীয়া দামী কঠালৰ গুটি তো পেটটো ইমান বেছি ভাল লগা নাই ভাতটো খাব লাগিব ভালদৰে খাব লাগিব সেইকাৰণে এবাৰ পায়খানাৰ পৰা গা পা ধুই একেবাৰে আহি আছোঁ ৰাতি অলপমান আৰু ভালকৈ ফ্ৰেছ হৈ লওঁ খাদ্য চাদ্য খোৱা কমপ্লিট কৰিলোঁ এতিয়া শ্ৰীকৃষ্ণ চাই পেলাই এডিটিং কৰিব লাগিব এডিটিং কৰি শুব লাগিব এইখিনিয়ে কাম আৰু বাজিব 12টা এটা চি বাজে বাজিব কিন্তু ৰাতিপুৱা উঠিব লাগিব সোনকালে কাৰণ আছে কাম তো এইখিনিতে তো এইখিনি কৈ আজি ভিডিঅ'টো সামৰিব বিচাৰিছোঁ লাইক কৰক ছাবস্ক্ৰাইব কৰক সংযোগ হৈ থাকক এইখিনি কৈ লগ পাম নেক্সট ভিডিঅ'ত